অমৃত প্ৰেয়সীৰ শিৰত আঁকি দিলে সেন্দুৰৰ ৰেখা। মৃত প্ৰেয়সীৰ ডিঙিত পিন্ধাই দিলে বৰমালা। বুকু কঁপি যোৱা এটা দৃশ্য। দুগৰাকী যুৱক যুৱতী, বিতুপন তামুলী আৰু প্ৰাৰ্থনা বৰা, দুয়ো সপোন দেখিছিল এখন সুখৰ সংসাৰ গঢ়াৰ। আজীৱন একেলগে থকাৰ প্ৰতিশ্ৰুতিৰেই দুয়ো প্ৰেমৰ বান্ধোনত বান্ধ খাইছিল। কিন্তু হঠাৎ এজাক কাল ধুমুহাই জোকাৰি লৈ গল বিতুপন আৰু প্ৰাৰ্থনাৰ সেই প্ৰেমময় সপোনবোৰ। হঠাৎ জটিল ৰোগত আক্ৰান্ত হৈ পৰিছিল প্ৰাৰ্থনা বৰা নামৰ যুৱতীগৰাকী। কিন্তু প্ৰাৰ্থনাৰ অসুস্থতাৰ পাছতো এপলকৰ বাবেও আঁতৰি যোৱা নাছিল প্ৰেমিক বিতুপন। চাটোৰ দৰে লাগি ৰৈছিল প্ৰেয়সীৰ সৈতে। প্ৰেম কিমান নিভাজ হলে, ভালপোৱা কিমান গভীৰ হলে মানুহ এনেকৈ মানুহৰ সৈতে বান্ধ খাই যাব পাৰে। যৌৱনৰ দুৱাৰদলিত দুয়ো এক হোৱাৰ সপোন দেখিছিল। দুয়ো বাট বুলিবলৈ বিচাৰিছিল জীৱনৰ সেই দীঘল বাটটি একেলগে হাতে হাত ধৰি। বিতুপনে হয়তো সপোন দেখিছিল এদিন নিশা দৰা সাজি গৈ প্ৰাৰ্থনাক হোমৰ গুৰিত নিজৰ বুলি আঁকোৱালি ল'ব। কিন্তু নাই, ভবামতে একোৱেই নহল। বিতুপনে যেন এতিয়াও ভাবিব পৰা নাই। ৰঙা ফুট সলাজ চাৱনিৰে প্ৰেয়সী প্ৰাৰ্থনাই আৰু কেতিয়াও নাচাই বিতুপনলৈ। এয়া বিতুপন আৰু প্ৰাৰ্থনাৰ প্ৰেম কাহিনী। জটিল ৰোগত আক্ৰান্ত হৈ জীৱন মৃত্যুৰে যুঁজি যুঁজি অৱশেষত কাল নিয়তিৰ ওচৰত হাৰ মানিলে বিতুপনৰ প্ৰেয়সী প্ৰাৰ্থনাই। কিন্তু বিতুপনে কেনেকৈ মানি ল'ব প্ৰাৰ্থনা যে আৰু নাই? কথা আছিল দুয়ো একেলগ হোৱাৰ, কথা আছিল আজীৱন একেলগে থকাৰ, কথা আছিল সুখৰ এখন সংসাৰ গঢ়াৰ। আৰু সেয়ে মৃত্যুৰ শীতল পাতিত শুই পৰা প্ৰাৰ্থনাৰ কপালত বিতুপনে পিন্ধাই দিলে সেন্দুৰৰ ফুট, কপালত আঁকি দিলে সেন্দুৰৰ ৰেখা, প্ৰাৰ্থনাক বৰমালা পিন্ধাই দি নিজেও পিন্ধি ল'লে বৰমালা। বিতুপন প্ৰাৰ্থনাৰ প্ৰেম কাহিনী অমৰ হওক। নেদেখা সেই অচিন ঠাইত প্ৰাৰ্থনা কুশলে থাকক আৰু প্ৰাৰ্থনাৰ স্মৃতিক বুকুত সাৱতি ভালে থাকক বিতুপনো। নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।